আজি মই ভিডিঅ'টো ফুলৰ পৰাই ষ্টাৰ্ট কৰিছোঁ এইখিনি ফুল লগাইছোঁ কিন্তু কি হ'ল জানো এইখিনি শুকাই যোৱাৰ নিচিনা হৈছে এইকেইডালটো ঠিকেই আছে ফুল বহুতেই ভাল পাওঁ কিন্তু কি হয় কোৱাডালত লগাবও নোৱাৰি ইমানখিনি কেনেকৈ লগাওঁ দুডালমান লগাইছোঁ আৰু আৰু আপোনালোকৰ খবৰ কেনেকুৱা মোৰতো ভালেই হয় আপোনালোকৰ কেনেকুৱা খবৰে কমেণ্ট কৰিব দেই আজি মই এটা কথা শ্বেয়াৰ কৰিম দেই আপোনালোকৰ লগত মহিলাখিনিকে কৰিছোঁ কৰ্মৰত মহিলাখিনিয়ে যদি স্কিপ কৰি কৰিবও পাৰে হাউচ ৱাইফখিনিক কৰিছোঁ মোৰ যিহেতু হাউচ ৱাইফে হয় সেইটোৱে হাউচ ৱাইফখিনি কি হয় আমাৰ বহুত কিবা কিবি মনতে ভাবোঁ কিন্তু দিনটোত কৰোঁ আমি কিন্তু গোটেইখিনি সাৰ্থক নহয় আৰু কেতিয়াবা এনেকুৱা হয় মানুহে কি ভাবিব কি কৰিব সেইটো লৈ মানে বহুত ভয় কিন্তু এটা কথা আপোনালোকক আপোনালোকে ভয় নকৰিবচোন চবৰে ঘৰত কিবা নহয় কিবা এটা কলা থাকে চবৰে থাকে কিন্তু আমি আগত উলিয়াব নোৱাৰোঁ সেইটোৱে আকৌ যে চাকৰিয়ে কৰিব লাগিব সেইটোও কথা নহয় কিবা নহয় কিবা এটা কৰিলেই হ'ল মোৰো তেনেকুৱা মই ৰান্ধি ভাল পাওঁ এতিয়া আপোনালোকৰ মাজত ৰন্ধাৰ ভিডিঅ' দিছোঁ আপোনালোকে কেনেকুৱা পাইছে নাজানো বেয়াও ক'ব পাৰি কিন্তু মই যিখিনি বনাইছোঁ সেইখিনিয়ে আপোনালোকৰ মাজত আগবঢ়াইছোঁ আৰু কিছুমানে গান গাই ভাল পায় কিন্তু কি হয় গান মানুহে কি ভাবিব কি কৰিব আমি গান গাব নোৱাৰোঁ সেইটো লয় কিন্তু গান গাব আপোনালোকে যেতিয়াই মন যায় তেতিয়াই গান গাবচোন অকণ মনটো পাতল হ'ব তাৰপৰা এতিয়া গাঁৱত কি হয় আজিকালি কমিলেই কিন্তু তাঁত ব'ব যিখিনিয়ে জানে সেইখিনি তাঁত ব'বও মন কৰে বিহুৰ বতৰ ন আকৌ কিছুমানে কাপোৰ চিলাইছে আপোনালোকে সেইটো কৰি থাকিব মানুহে কি ভাবে সেইটো গুৰুত্ব নিদিব আপোনালোকে নিজৰ মতে কৰিব তেতিয়া কি হ'ব বাহিৰত কি হৈছে এই বেয়া যে মানুহৰ প্ৰভাৱবিলাক পৰে কোনে কি কৰিছে সেইবিলাক আপুনি শুনিব লগা নাই আপুনি নিজৰ মাজতে বিজি হ'ব পাৰিব আৰু আমাৰ সমাজখনতো লাগিব আমি সেনেকৈয়ে চলিব লাগিব কিন্তু আপোনালোকে যিমান পাৰি কিবা নহয় কিবা এটা কৰি থাকিব তেতিয়া মনটোও ভাল লাগিব আৰু সেইটোৱে আছিলে আজিৰ কথাটো বেলেগ নাই বাৰু আজি এনেকৈয়ে দিনটো আৰম্ভ কৰিছোঁ এতিয়া মই এটা ৰেচিপি লৈ যাওঁ ৰেচিপি নহয় আৰু দুপৰীয়াৰ ভাতসাঁজ যিহেতু মোৰ ঘৰত ভতিজী দুজনী আকৌ মোৰ ল'ৰাটোও আছে এতিয়া মই সিহঁতক চিম্পুলকৈ এখন ফালি সজাই দিম মাছ মংগোৱা নাই কিন্তু চিম্পুলেই এখন কিন্তু অলপ বিশেষ এতিয়া ভাতসাঁজ বনাওঁ আজি মই বনাম জিকাৰ বাকলিৰ দুটা চাটনি আৰু প্ৰথমটো চাটনিৰ কাৰণে মই এইখিনি জিকাৰ বাকলিখিনি বইল কৰি লৈছোঁ জিকাৰ বাকলিখিনি বইল কৰা হৈ গ'ল আৰু এতিয়া মই তাত ধুবৰ কাৰণে পিঁয়াজ আদা নহৰু সৰিয়হ ৰুই লৈছোঁ আৰু এইটো বইল কৰি বনাইছোঁ জিকাৰ বাকলিখিনি আৰু এতিয়া মই জিকাৰ বাকলিত অলপ ভাজিও বনাম এতিয়া মই কেৰাহীত তেল দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াত পিঁয়াজ দিম ভালকৈ লৰাই ইয়াত মই আদা নহৰু আৰু জলকীয়া এটা দি দিম আপোনালোকে জলকীয়া যদি বেছিকৈ খায় তেতিয়াহ'লে বেছিকৈ দিব আৰু কমকৈ খাওঁ যিহেতু কমকৈ দিছোঁ ঠিকেই নাভাজিব অলপমান ভাজিব আৰু তাৰপিছত ইয়াত জিকা বাকলিখিনি দি দিব আৰু তাত নিমখ আৰু হালধি দি দিছোঁ দি পেলাই লৰাই দিম সেইখিনি ভাজি হয় মানে মই এইখিনি বইল কৰি থৈ বাকলি খিনি মৰিলো বুলিলে পানী অকণ খাব

কি কি বনাইছে দেখুৱাই আছো এইটো হ'ল জিকা ভাজি যে তেতিয়া জিকাৰ বাকলি যে ভাজি কিনে সেই কি বুলি কয় এইটো চাটনিটো বনাইছিল এইটো আৰু এইটো হ'ল বইল কৰি যে বনাইছিল এইটো আৰু এইটো হ'ল ভেন্দি ভাজি এয়া হ'ল তিতাকেৰেলা আৰু এয়া হল পদিনা আৰু মুগৰ দালিটো হ'ল চাটনি জিকা আৰু ৰঙালাও মিক্স কৰি এইখন হ'ল চব্জি আৰু এয়াই হ'ল ভাত সাজ

গধূলি এতিয়া ভিডিঅ' নবনাও তলত আমাৰ খানা এটা চলিছে তাত যাব ওলাইছো আকৌ বিশেষ ভিডিঅ' কৰি নাথাকো এইখিনিতে আজিৰ ব্লগটো সামৰি মাৰিছো ধন্যবাদ